ওরা ভাড়া ঘরের আসল মালিক তুমি। আজির পিছত কালি তুমি ভাড়া ঘরের মালিক হবা। কালিক লেগে সবাই কব মোর এটু মুন কাকতির ভাড়া ঘর। মুন কাকতি কোন? এই ভাড়া ঘর তো, এই বিখ্যাত ভাড়া ঘর তোর মালিক মুন কাকতি। অবশ্যই হেতু হয়। তন্তক মোর বুঝিবা বাকি আছে। র বরানে কয়া হং দিব মশলা হয় নাকি? যাও, বৰানী ঘৰ নাই, ৰাতিপুৱাই মন্দিৰলৈ গৈছে। নাযাম কিয়? এই দালিবিলাক যে থৈ দিয়ে সেই বাচনটো বিচাৰি পোৱা নাই। আছে চাগে ক'ৰবাত, ভালকে চোৱা। তেৰিকা গোটেইখন বিচাৰিছো, ক'তো নাই। মাৰকো ফোন কৰিছিলো, নট ৰিচেবল দেখুৱাইছে। ক'ত যে বস্তুবিলাক থৈ যায় নহয়। কালি ৰাতি তুমিতো দাইল বনাইছিলা। বনাইছিলো নেকি? এই ভৰা বৰুৱা কথাটো কি কয়? কিবা এটা কৰিব লাগিছিল নহয়। ঐ, বাঢ়েলিটো উপায় নাই, দিবা লাগবই। মই এগিলাখানত মাথা নামৰো দেই, ভাড়া বঢ়াবা লাগবই, নহ'লে মালিক চলব কেনকি। মই মালিকক কৈছোঁ, এটা আপুনি কাম কৰক, যাত যাত 2000 টকা আছে তাত 3000 টকা কৰক, কাৰণ বস্তুৰ দাম বাঢ়িছেতো। তাৰমানে আমাৰ প্ৰতিবাদ কি হ'ব? ঐ, সেইগিলাখান কৰি একো লাভ নাই। আচ্ছা তই কচোন, বস্তুৰ দাম ডেইলি কিমান বাঢ়ি আছে? আৰু তোৰ এই যে প্ৰতিবাদ কৰে, বস্তুৰ দাম বাঢ়লি ইনকলাব জিন্দাবাদ কৰে, বস্তুৰ দাম কমে নেকি? বস্তুৰ দাম বাঢ়িয়ে আছে। আমাৰ ভাড়া ঘৰৰ মালিকেও ঘৰ ভাড়া বাঢ়াইছে, তাতে এতিয়া এইগিলাখান প্ৰতিবাদ আন্দোলন কৰি একো লাভ নাই। লাভ নাই, ঠিক কথাই কৈছে। কিন্তু অ কাইদে, হা, দাম কমিলেহেঁতেন। এই হুলস্থুল কৰাসকলৰ ভিতৰত দুই এজন এনেকুৱা চৈতান, এনেকুৱা বদমাছ থাকে, সিহঁতে ফালৰি কাটি দাম বৰুৱাসকলৰ লগত ভিতৰুৱা বুজাবুজি কৰে। কি বুজাবুজি, কি ভিতৰুৱা বুজাবুজি? তাৰ মই নাম নাজানো তোৰ মাঘ ফাগুন চত পাণ্ডু মালিকা আদাবাৰী বাস্তান। মোৰ ডিউটিক লাগি যাবা দেৰি হৈছি, ISL ডিউটি, ৰাতি আহোঁতে দেৰি হ'ব। তোৰ কথা ৰাতি আহোঁতে দেৰি হ'ব, মই যেন ঘনীয়েকহে। কালিলৈকে গুজৰি গমি থকা মানুহজনে আজি ভৰা বৰুৱাৰ সপক্ষে হৈ গ'ল যে, জানো পাই এইবিলাক মই মূৰতে নুসুমায়। এতিয়া মাৰ ফোন লগা, পৰ্বতত কাছৰ কণী বিচৰা একেই কথা হৈছে আৰু। নাই, নালাগে নহয় ফোনডাল, কিনো কৰি থয় নহয়। মাৰ কি হৈছে কি বাৰু? মানুহজনে খবৰে নোহোৱা হ'ল যে, গ'ল যে গ'ল, আমাক পাহৰিয়ে গ'ল মানে। দেউতাই ঠিক কথা কৈছে, মা মানে ক'ৰবালৈ গ'লে একদম সজা ভাঙি ওলাই যোৱা চৰাইজনীৰ নিচিনা হৈ যায়। এই মাতষাৰো শুনিব মন যায়। অহ, ৰিং হৈছে। হেল্ল' হেল্ল' মা। অ' মা, কি মানুহ তুমি, নিজে এইটো এটা নকৰাই আমি ফোন কৰিলেও নট ৰিচেবল, চুইচ অফ, ফোনটো কি কৰি থোৱানো কি? গম পাইছোঁ আৰু, ক'ত আছা এতিয়া? কি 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 কাৰ পেহীয়েক? হা হা, ৰ'বাচোন, কি ক'লা? কি কি, আকৌ আকৌ কোৱাচোন। দেউতাৰ, ভাগিনীয়েকৰ, ঘৈণীয়েকৰ ঘৰত মানে। ঘৈণীয়েকৰো ভায়েকৰ ঘৰত আছা? বৰ ওচৰ সম্পৰ্ক নহয় জানো মা। হয় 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 হয়, হেৰি কৰিবা, শৰাই চৰাই দি হ'ল যদি ঘৰৰ ফালে গুচি আহা আৰু। তাৰমানে দেউতাই তোমাৰ পাকঘৰটোৰ যিটো অৱস্থা কৰি ৰাখিছে, আহি তুমি দেখি মূৰ চুৰ ঘূৰাই পৰি যোৱা বুলিহে মোৰ ভয় হৈছে। সোনকালে আহিবা দেই। আচ্ছা, য'ত আছা মানুহ ঘৰত আৰু কোন কোন আছে? বিএ পাছ কৰা ছোৱালী এজনী আছে। হয় নেকি? অহ, হয় নেকি মা? এই হেৰি নহয় মা, এটা কাম কৰিবাচোন, তেওঁলোককো আমাৰ ঘৰলৈ মাতি দিবা, সম্পৰ্কৰ মানুহবোৰ ময়োতো চিনাকি হ'ব লাগে ন। হয়নে নহয় কোৱা, সোনকালে আহিবলৈ ক'বা। অঁ অঁ, মই চিনাকি হ'ব পাৰিম আৰু। আৰু এটা কাম কৰিবা, তেওঁলোকৰ এই ঘৰৰ পাৰিলে ফটো চটো অলপ মাৰি মেলি আনিবা, এই দেখিলে গম পাম তুমিনো কাৰ ঘৰত আছিলা। হয় নাই? অঁ অঁ, আনিবা আনিবা।
মোক দুষ্ট বুলি গেলি কৈছে আগত। ঠিক আছে হ'ব দিয়া, সোনকালে আহিবা, বাই। মায়ে মানে মোক দুষ্ট বুলি ভাবিছে। বি এ পাছ কৰা ছোৱালী ধুনীয়াই হ'ব চাগে, আজিকালি ছোৱালীবোৰ এনেও ধুনীয়া। আচ্ছা, কাৰোবাৰ ঘৰত এজনী ধুনীয়া ছোৱালী দেখিলে ঘৰত থকা ল'ৰাটোলে মাক বাপেকৰ মনত পৰে নে নপৰে বাৰু? বুঢ়া বাপেৰক পাকঘৰত ফাঁচি দি এই কিবা বোলে নে ফচাই থৈ অহা কথাটো মনত পৰে নে নপৰে বাৰু? ক'ত, কোন বুঢ়া বাপেৰ? মোৰতো কোনো বুঢ়া বাপেৰ নাই ন। কি কলপ দেৰিৰ আগতে বাতৰি কাকতত এডভাৰ্টাইজ দি গৃহিণী বিচৰা ইয়াং দেউতাজনহে মোৰ। এতিয়া কামৰ সময়ত বুঢ়া বুলি নিজকে প্ৰমাণ কৰিলেতো নহ'ব ন। অ' মাই গড, অলপ আগতে মাৰ লগত কথা পাতিছিলোঁ, এডভাৰটাইজটোৰ কথা ক'বলৈ পাহৰি থাকিলোঁ জানানে। নাপাই, শুন, মাৰক ফোনত পালি? অৱশেষত পালোঁ। তোমাৰ ভাগিনীয়েৰৰ কোনোবা এলেকৰ পেলেকৰ কাৰোবাৰ ঘৰত আছেগৈ, খবৰ ল'বা, বৰ ওচৰ সম্বন্ধ। অহাৰ কথা কি ক'লে? অহাৰ কথা মানে তেওঁৰ বোলে আঠখেলীয়ালৈ যাবলৈ আছেই। মই বোলো ৰাসলৈ নাহে নেকি? অহ হেৰি নহয়, ৰাস কৰিবলৈ ময়ো যাম নহয়, বাধা নিদিবা কিন্তু, মা আহক নাহক এইবোৰ মই নাজানো দে। আৰু এটা কথা, এই ঘৰৰ ভাড়া বঢ়োৱাটোৰ কথা অলপ চিন্তা কৰিবা, খালি কলিতা পুলিচক অলপ ৰেহাই দিব লাগে নেকি, পুৰণা ভাড়াতীয়াটো। মোৰ বিৰাট ভোক লাগিছে, মই ভাত খাওঁগৈ দে। দেখিলা, এই বয়সত এই বুঢ়া বাপেকটোৰ এই কিবা বোলে নে ডেকা আদহী, মুঠতে বাপেকটোৱে বনাই থোৱা ভাত এতিয়া নিলজ্জভাৱে থুচিব। আই, ময়ো খাব আছে, থবি। বেটা ৰাসত গাঁৱলৈ যায়, এৰা এতিয়া চাগে গাঁওবোৰত কংস বসুদেৱ দৈৱকী লোৱাৰ অঘোষিত প্ৰতিযোগিতা চলিছে। কিছুমান গাঁৱত মানে কি আৰু, এই আগতে কিছুমান গাঁৱত যোনে বেছি ডনেশ্যন দিছিল সিয়েই কংসৰ ভাও লৈছিলে। আজিকালিতো সেইবিলাকৰ মুদাই মৰিল, চিৰিয়েল চিনেমাৰ এক্টৰ এক্ট্ৰেছবিলাকক নি সেইবিলাক ৰোল কৰায়। বাই দ্য ৱে, ময়োতো এবাৰ কংস কৰি চাব পাৰোঁ, মোৰ কি নাই, মোৰ বডি নাই, মোচ নাই, নে কণ্ঠ নাই, নে চেলাউৰি নাই, নে এই তলত তৰোৱাল নাই, হালু ঘূৰুৱা ঘূৰুৱা যিমান পাৰা তীব্ৰভাৱে তীক্ষ্ণ তৰোৱাল মেলি দিয়া, মেলি দিয়া যত আছে হাতীগণ মেলি দিয়া। কি হৈছে, কি হৈছে, কিহৰ চিঞৰ বাখৰ, কাৰ লগত কাজিয়া কৰিছা? তেৰি কা মোচনটো আহিছিলে, এই নাকামাই চব নষ্ট কৰি দিলে। আৰে ভাই, মই কংসৰ বচন আওৰাই আছিলো। ইয়াৰ হাঁহিব লাগে কি হৈছে? তুমি আৰু কংস, পুতনা কৰা পুতনা, চকু দুটা ডাঙৰকৈ মেলি লৈ তই মোৰ চৌধুৰী দেখাই নাই, কিবা বোলে নে প্ৰতিভা দেখাই নাই, 20-30,000 টকা খৰচ কৰিব নোৱাৰো কাৰণে, নহ'লে ফালি দিলোহেঁতেন, ফালি দিলোহেঁতেন। আচ্ছা সেইবিলাক বাদ দে, গোটেইখিনি ভাত থৈছিলি নেকি? হে, বাঢ়ি পেলাই তোমাক মাতিবলৈ আহিছিলো আহা। হয় নেকি, বল বল কালকেতু বল। পঠা নুকুবি, তই মোক চাবা কানে ৰখি আছা, হয় না নহয় কও, জো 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 খোজ কাঢ়ি বাজাং জো। হে তে বৰমণি, মই মিছা কথা কোৱা নাই, নাইট চুপাৰত মানুহ এজন আহিব তাৰ কাৰণে ৰৈ আছো, আপোনাকনো কি চাম, সদায় দেখিয়ে আছো। তাৰমানে তই খোজ কাঢ়িবা নাযা, ইমান ধুনীয়া বৃন্দাবনখনত মই অকলে কৃষ্ণটো হৈ থাকিব পাৰো নেকি? গোপী এগৰাকী আহিছে, মনটো ভাল লাগি গৈছে দে, কেনেকুৱা বা। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম,
ভিভেল সোপ, কিসমিস মেলেটেলো, অটল অটো, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকোফিলস, মনোগেটস লিভার ক্যাপসুল এন্ড টনি, সিপি মশালা, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটেমি হলি হয়, রূপা সফট লাইন, ফলিনি, নেরোলেক সুরক্ষা, চকি, অর্ণাথি, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউজন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। এই ব্যায়াম শ্যায়াম করে আসো কারণে স্বাস্থ্যটা ভালো হয়ে আছে, পাব পাব এনেকা স্বাস্থ্য। হ্যাঁ আছে কারোবার এনেকুয়া স্টেমিনার? টুয়ারিহত অহাই নাই নাকি? ইমান সময় লাগেনে? অ পাৰ হৈ গ'ল নেকি আকৌ? নাই নাই, মই বহু সময় ধৰি ইয়াত ব্যায়াম কৰি আছোঁ, বৰ দিগদাৰ দেই। হোৱা বৰ মন দেখোন। কি কৰি আছা? মানুহ এজন আহিব নাইট চুপাৰ, তেওঁ কাৰণে ৰৈ আছো। কথা নুকুবি, তই মোক চাবা কাৰণে ৰখি আছা হয় না নহয়? কও জো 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 খোজ কাঢ়িব যাওঁ জো। হে তেই বৰমণি, মই মিছা কথা কোৱা নাই, নাইট চুপাৰত মানুহ এজন আহিব তাৰ কাৰণে ৰৈ আছো। আপোনাকনো কি চাম, সদায় দেখিয়ে আছো। তাৰমানে তই খোজ কাঢ়িব নাযা? মইনো কি খোজ কাঢ়িম, মোৰ দেখোন স্বাস্থ্য ঠিকেই আছে। আপোনালোকেহে খোজ কাঢ়িব লাগে, বয়সৰ চাপ পৰিছে। কি তাৰমানে মোৰ বয়স হৈছে ন, মোক বুঢ়ী বুঢ়ী লাগে? নাই তেনেকে নালাগে, অৱশ্যে বয়সৰ যে চাপ পৰিছে সেইটো ধৰা পৰিছে। ব্যায়াম কৰক বুজিছে, ব্যায়াম কৰক, ঘৰতে বহি টিভিত আচাৰ্য প্ৰগ্ৰেমটো আৰামত চাই থাকক, চব ঠিক হৈ যাব। এই বয়স হ'লে দেহা পৰিব নে চৰিব, হে একো চিন্তা নকৰিব, খোজকাঢ়ক, যাওক যাওক। তাৰমানে মই সঁচাকৈ বুঢ়ী হৈ গেছো নেকি? মোক কায়ো নাচাৱা হৈছে যি। নাই নাই, মই আৰু খোজ নাকাঢ়ো, মই ঘৰতে যাওঁ। এই মানুহজনীয়ে আমাৰ মতা মানুহবিলাকক বৰ নেগলেক্ট কৰে, আমি হেনো লোকৰ মাইকী মানুহ চাই ফুৰোঁ। পাইছে গম, সকলোকে চিঞৰি ফুৰিব, ঐ নষ্ট যোৱা কেওঁ, ঐ নষ্ট যোৱা কেওঁ, এতিয়া কেনে মজা। হে আমি নোচোৱা হ'লত মানুহজনী জ্বলি মৰিছে, বৰ্মকো কম অত্যাচাৰ কৰেনে এই মানুহজনীয়ে? অ দুৱাৰণীহঁত পাৰ হৈ গ'ল নেকি বাৰু? আহিছে, নতুন ভাতি আহিছে যেন পাইছো। কেতিয়াবা আহিল? কালি ৰাতিলৈকেতো অহা নাছিল, ৰাতিপুৱাই আহিছে। অ' চুনি এখন আহি থোৱা আছে, খুব সম্ভৱ ছোৱালী আছে। তেওঁ ইমান ধুনীয়া বৃন্দাবনখনত মই অকলে কৃষ্ণটো হৈ থাকিব পাৰোঁ নেকি? গোপী এগৰাকী আহিছে, বৰ মনটো ভাল লাগি গৈছে দেই। কেনেকুৱা বা হেৰি, আপুনি কোন এনেকে জুমি জুমি চাই আছে যে? নহয় নহয়, মই ভাৰতীয়াৰ ওপৰত থাকো, মানে কেইদিনমান আগতে মই এই ৰুমটোতে আছিলো, তাকে চাই আছিলো। হয় নেকি, আজি আহি সোমাইছো তাকে সেই ৰাতিপুৱা খাবলৈ বুলি কিবা অলপ লৈ আহিছো। হেৰি নহয়, আপুনি আৰু মোৰ পত্নী আৰু মোৰ ছোৱালী, মোক কোৱা হ'লে হয়, মই আছো নহয়, মোক একেবাৰে নিজৰ ঘৰ বুলিয়ে ভাবিব। অ চাহ খোৱা নাই ন, ৰ'ব মই বনাই আনি আছো। হ'ব হ'ব, আপুনি কিয় কষ্ট কৰিব লাগে? হে আপুনি মোক আপুনি বুলি নক'ব, তুমি বুলি ক'লেহে হ'ব, যিহেতু মই আপোনাৰ ল'ৰা বয়সৰ। মোৰ বুজিছানে, মোৰ পিছে ল'ৰা নাই,
এজনী ছোৱালী, তাই আমাৰ বৰ্তমানো ভৱিষ্যত, আৰু তাইক লৈয়ে আমি গাঁৱৰ পৰা আহি ভাড়াঘৰত সোমাইছোঁ। হে হ'ব হ'ব, আপুনি মোক নিজৰ ল'ৰাৰ দৰে ভাবিব, মই চাহ বাকী আনি আছোঁ ৰ'ব। ভাড়াঘৰৰ মানুহবোৰ বৰ অতিথি পৰায়ণ যেন লাগিছে। হেৰা হে ভাল হ'লেই হ'ল। আপুনি নুবুজে কেলে, আমাৰ ভাড়াঘৰলৈ অহা মানুহহালৰ এগৰাকী বৰ ধুনীয়া ছোৱালী আছে, তাই হেনো তেওঁলোকৰ একমাত্ৰ ছোৱালী। হয় নেকি? তোক মই কৈছো নহয়, তোৰ এটা বৰ বেয়া বেমাৰ হৈছে, তই ট্ৰিটমেণ্ট কৰিব লাগিব। কি বেমাৰ? তই আপি পাতলা বেমাৰ হৈছ, সিগিলাখন কথা বাদ দি আপিটো তই কেনে দেখিছা? কথাবিলাক সোধে। এক টকা ললিপপ, দুই টকা ৰাইচক্ৰীম, এক টকা ললিপপ, দুই টকা ৰাইচক্ৰীম, খালেহে গম পাম আমি আজি। এনেকি মানুহ সোমায় নেকি? দেখা নাই মই কাপোৰ পিন্ধি আছো। ৱা বাদ দিয়ক হে, বাহিৰলৈ বলক, নতুন ভাড়াতে আহিছে। এই নতুন ভাড়াতে আছে সেই বুলি মই কাপোৰ নিপিন্ধাকৈ যাম নেকি? কিনো কথা কয় পাই, এনেকৈ গ'লে বৰ বেয়া দেখা হ'ব পাই, তাতে আকৌ নতুন ভাড়াতে। এ ভগৱান, নতুন ভাড়াতে আহিব, মালিকে ভাড়া পাব, তোৰ ফুৰ্তি কৰিব লাগে, ইমান কি হৈছে আই? কেলে ফুৰ্তি নকৰিম, আমাৰ ভাড়াঘৰলৈ নতুন ফুল এপাহ আহিছে, এইবাৰ যে মই মালি হ'ম সেইটো খাটাং। ফুল? কোনোবা ফুল বেপাৰী আছে নেকি? কাইদেউ আপুনি নুবুজে কেলে, আমাৰ ভাড়াঘৰলৈ অহা মানুহহালৰ এগৰাকী বৰ ধুনীয়া ছোৱালী আছে, তাই হেনো তেওঁলোকৰ একমাত্ৰ ছোৱালী। হয় নেকি? তোক মই কৈছো নহয়, তোৰ এটা বৰ বেয়া বেমাৰ হৈছে, তই ট্ৰিটমেণ্ট কৰিব লাগিব। কি বেমাৰ? তই আপি পাতলা বেমাৰ হৈছ, সিগিলাখন কথা বাদ দি আপিটো তই কেনে দেখিছা? কথাবিলাক সোধে। মই ছোৱালীজনী দেখাই নাই নহয়, বাৰাণ্ডাত চুনিখন অৰা আছিল, চুনিখন দেখিয়ে গম পাইছো চুনিয়া হ'ব যেন পাইছো। কচম, চুন্নি দেখি তোৰ এইটো অৱস্থা, আৰু আপি দেখিলি তই কি হবি সেইটো ভগৱানহে জানব। এই সেইবিলাক কথা বাদ দিয়ক, চাহপাত অলপ দিয়ক, দেৰি হ'ব। চাহপাত? ঐ তোক চাহপাত কিয় লাগে? তই দেখোন মোৰ তাতে চাহ খাই থাকা হাই। মই চাহ নাখাওঁ, নতুন ভাড়াতে আহিছে যে, সেইকাৰণে প্ৰথম দিনা মই চাহ খুৱাম, তেতিয়াহে। ঐ তই কি এখন বাইপেৰে ঘৰত দোকান পাইছা নেকি? ভাড়াতে আহিলেও মোৰ তাত পাই চাহপাত নিবি? অ পুলিচ কাইদেউ, পাছত যি কয় কৈ থাকিব, এতিয়া দেৰি হ'ব, দিয়ক না দিয়ক না, চাহ খাবলৈ ৰৈ থাকিব পাৰে, আৰম্ভণিৰ দিনা দেৰি কৰিলে বৰ দিগদাৰী হ'ব পাই। ৰদ্দাচা, এই আজিয়েই তোৰ শেষ, আজিৰ পৰা তই মোৰ এই ঘৰত এটা আলপিনো নিবিচাৰিবি। ৱাহ, আলপিনে কি কৰিম, কেতিয়াবা চেফটি পিন লাগিব পাৰে। বাপৰে বাপ, তই একেবাৰে নিলজ্জ মানুহ, এটা আকৌ নাজানা নেকি? তই অলপ ৰহ, মই আনি আছো ভিখাৰী জাত। ভিখাৰী জাত হলে কি হব, এইবাৰ ছোৱালী পতাবই লাগিব। অ কাইদেউ, বিস্কুটো দিব, মিঠা নিমখীয়া নাখাব নহয়। তোক কি লাগে? তোক বিস্কুট লাগে, তোক মিঠাই লাগে, নাযাওঁ যা, কি কৰা কৰবি? অ কাইদেউ, তেনেকুৱাখন কেলেই কৈছে, আপোনাক মই নিজৰ কাইদেউ বুলি ভাবো, ইয়াত মোৰ আপোন বুলিবলৈ কোন আছে কওকচোন, আপুনি এই মৰম লগা ভাইটিৰ কাৰণে এইখিনি কৰিব নোৱাৰেনে? মই কিন্তু ভাল ইমোশ্যনেল ব্লেকমেইল কৰিব জানো দেই। অ কাইদেউ, কাপ কেইটামানো দিব। আপোনাক চিনি নাপালোঁ, কাৰোবাক বিচাৰিছে নেকি? নহয় নহয়, মই এই ভাড়াঘৰটো লৈছোঁ, ৰাতিপুৱা সোমাইছোঁহি। অ' আপোনালোকে তাৰমানে নতুন ভাড়াতীয়া? দেউতাই কৈছিল আপোনালোকৰ কথা, দেউতাক লগ পালেনে? পালোঁ, চাবিজোতা তেখেতৰ পৰাই লৈছোঁ। তুমি তেখেতৰ ল'ৰা নেকি? দেউতা বুলি কৈছোঁ যেতিয়াতো মই তেখেতৰ ল'ৰাই হ'ম, একমাত্ৰ ল'ৰা। আচ্ছা, আপোনাৰ ইয়াত আৰু কোন কোন থাকিব? ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ
পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাত দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰবেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ বেলেটেলো অতুল অটো হকিন্স প্ৰেছাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলচ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মাছালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকী অৰ্ণাথি ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ সাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন